নমস্কাৰ বন্ধু বান্ধৱীসকল পলিটিকেল চাইণ্টিষ্ট ইউটিউব চেনেলটিৰ প্ৰথমটো ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি ইণ্ডিয়ান পলিটিৰ কিছু ইম্পৰ্টেণ্ট কথা জানিবলৈ চেষ্টা কৰিম। ভিডিঅ'টি আগন্তুক স্নাতকোত্তৰ প্ৰৱেশিকা পৰীক্ষাসমূহৰ লগতে বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে খুবেই গুৰুত্বপূৰ্ণ। যোৱা বছৰত ইণ্ডিয়ান পলিটিৰ এই ভাগটোৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয়কে ধৰি বিভিন্ন বিশ্ববিদ্যালয়ৰ প্ৰৱেশিকা পৰীক্ষাসমূহত প্ৰশ্ন অহা পৰিলক্ষিত হৈছিল। গতিকে পলম নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ। ইণ্ডিয়ান পলিটি পাৰ্ট 1। আমি আজি কেইখনমান গুৰুত্বপূৰ্ণ এক্ট আৰু সেই এক্টৰ লগত জড়িত কিছুমান ফেক্টৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। আমি ইয়াত দেখিবলৈ পাইছোঁ কোম্পানী ৰুল। ইয়াত কোম্পানী ৰুল মানে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী ৰুলৰ কথা কোৱা হৈছে ভাৰতত। অৰ্থাৎ কোম্পানী ৰুল বুলি ক'লে আমি বুজিবলৈ পাওঁ 1773 পৰা 1858লৈকে। আমি নেক্সট ফেক্টলৈ আহোঁ যে ৰেগুলেটিং এক্ট অফ 1773 অৰ্থাৎ যোনখন আমি এক্ট অফ ছেটেলমেণ্ট বুলিও জানিবলৈ পাওঁ। এই এক্টখনৰ লগত জড়িত প্ৰথম ফেক্টটো হ'ল এই এক্টখনৰ সময়ছোৱাতে ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেলজন নিযুক্তি দিয়া হৈছিল আৰু তেওঁ আছিল লৰ্ড ৱাৰেন হেষ্টিং। আৰু দ্বিতীয়টো ফেক্ট হ'ল এই এক্টখনৰ লগত জড়িত, সেইটো হ'ল এষ্টাব্লিছমেণ্ট অফ এ ছুপ্ৰিম কোৰ্ট এট কেলকাতা। এখন ছুপ্ৰিম কোৰ্ট এষ্টাব্লিছ কৰা হৈছিল কেলকাতাত, যোনখন 1774ত এষ্টাব্লিছ কৰা হৈছিল। নেক্সট এক্টখনলৈ আমি আহোঁ। নেক্সট এক্টখন হ'ল আমাৰ চাৰ্টাৰ এক্ট অফ 1883। আৰু সেই সময়ত অৰ্থাৎ চাৰ্টাৰ এক্টখনৰ লগত জড়িত এটি ফেক্ট হ'ল সেই সময়তে ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াক নিযুক্তি দিয়া হৈছিল। আপুনি কনফিউজ হ'ব পাৰে, ইয়াত আমি পৰত পঢ়িলোঁ যে লৰ্ড ৱাৰেন হেষ্টিং ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল আছিল, কিন্তু আমি ইয়াত পাম যে ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া, অৰ্থাৎ এই ইণ্ডিয়া শব্দটো মই অলৰেডি মাৰ্ক কৰি থৈ দিছোঁ। কনফিউজ নহ'ব এই দুটা বিষয়ত। ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া হ'ল লৰ্ড উইলিয়াম বেণ্টিং। থাৰ্ড এক্টখনলৈ আহোঁ আমি, যোনখন হ'ল চাৰ্টাৰ এক্ট অফ 1853। এই এক্টখনৰ জৰিয়তে অপেন কম্পিটিশ্যন ছিষ্টেম এটা মুকলি কৰা হৈছিল, যোনটো হৈছিল চিলেকশ্যন এণ্ড ৰিক্ৰুইটমেণ্ট অফ চিভিল ছাৰ্ভেণ্টছৰ। আৰু ইয়াত ভাৰতীয়সকলক ইনক্লুড কৰা হৈছিল এই ছিষ্টেমটোত। ভাৰতীয়সকলৰ কাৰণে মুকলি আছিল। ইট ইণ্ট্ৰডিউচড এন অপেন কম্পিটিশ্যন ছিষ্টেম অফ চিলেকশ্যন এণ্ড ৰিক্ৰুইটমেণ্ট অফ চিভিল ছাৰ্ভেণ্টছ আৰু অপেন টু দ্য ইণ্ডিয়ানছ অলছ'। ছেকেণ্ড ফেক্টটো হ'ল এই এখনৰ জৰিয়তে মকলে কমিটি এপইণ্ট কৰা হৈছিল। মকলে কমিটি যোনখন কমিটি অন দ্য ইণ্ডিয়ান চিভিল ছাৰ্ভিচ বুলি জনা যায়। আমি যদি কুৱেশ্যন এটি কৰোঁ যে কোনখন কমিটি অন দ্য ইণ্ডিয়ান চিভিল ছাৰ্ভিচ বুলি জনা যায়, তো সেইখন আমাৰ মকলে কমিটি হ'ব, আৰু যোনখন এপইণ্ট কৰা হৈছিল 1854ত। থাৰ্ড পইণ্টটো হ'ল আমাৰ ইয়াত লোকেল ৰিপ্ৰেজেণ্টেশ্যন ইন দ্য ইণ্ডিয়ান লেজিছলেটিভ কাউন্সিল। অৰ্থাৎ ইণ্ডিয়ান যোনখন লেজিছলেটিভ কাউন্সিল, যোনখন চেণ্ট্ৰেল লেজিছলেটিভ কাউন্সিল আছিল, তাত লোকেল ৰিপ্ৰেজেণ্টেশ্যন দিয়া হৈছিল এই এক্টখনৰ জৰিয়তে। আৰু ইয়াত এটি বহুত গুৰুত্বপূৰ্ণ কথা হ'ল আমাৰ ফাদাৰ অফ চিভিল ছাৰ্ভিচ বুলি কাক জনা যায়। ফাদাৰ অফ চিভিল ছাৰ্ভিচ তেওঁ আছিল লৰ্ড কৰ্ণৱালিছ। যেতিয়া আমি কোম্পানী ৰুল পঢ়িলোঁ, এতিয়া আমি ক্ৰাউন ৰুললৈ আহোঁ। ক্ৰাউন ৰুলটো আমাৰ হৈছে 1858ৰ পৰা 1947, অৰ্থাৎ ইণ্ডিপেণ্ডেঞ্চৰ সময়ছোৱালৈকে। ইয়াৰে প্ৰথমখন গুৰুত্বপূৰ্ণ এক্ট হ'ল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858। এতিয়া আমি দেখিবলৈ পাওঁ যে ফাৰ্ষ্ট ফেক্টটো, দিছ ছিগনিফিকেণ্ট এক্ট ৱাজ এনেক্টেড ইন দ্য ৱেক অফ দ্য ৰিভল্ট অফ 1857, অলছ' ন'ন এজ দ্য ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ অৰ দ্য চেপয় মিউটিনি। ইয়াত আমি এটা গুৰুত্বপূৰ্ণ কথা প্ৰথমতে দেখিবলৈ পাওঁ যে চিপয় মিউটিনি অৰ্থাৎ চিপাহী বিদ্ৰোহ। চিপাহী বিদ্ৰোহ আমাৰ হৈছিল 1857ত, আৰু এই ছিগনিফিকেণ্ট এক্টখন বনোৱা হৈছিল এই চিপাহী বিদ্ৰোহৰ সময়ছোৱাত। ইয়াত লিখা আছে দ্য এক্ট ৱাজ এনেক্টেড ইন দ্য ৱেক অফ ৰিভল্ট অফ 1857, আৰু তাৰপিছতে এই এক্টখন বনোৱা হৈছিল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক 1858। আৰু যোনটো আমাৰ এই এক্টখনক আমাৰ সেই বুলিও জনা যায়, কি কয়,
এই ৰিভল্ট অফ 1857 যোনটো কয় অলছ' নন এজ দ্য ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ, অৰ্থাৎ চিপাহী বিদ্ৰোহক আমাৰ ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ বুলিও জনা যায়। ছেকেণ্ড ফেক্টটো হ'ল আমাৰ known as the Act for the Good Government of India, abolished the East India Company and transferred the powers of government, territories and revenues to the British Crown. এই এখনক আমাৰ গুড গভৰ্ণমেণ্ট অফ ইণ্ডিয়া নামেৰেও জনা যায় আৰু এই এখনে এবলিছ কৰিছিল ইষ্ট ইণ্ডিয়া কোম্পানী, এবলিছ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী আৰু ট্ৰেন্সফাৰ দ্য পাৱাৰ্ছ অফ গভৰ্ণমেণ্ট, গভৰ্ণমেণ্টৰ যিখিনি পাৱাৰ আছিল, টেৰিটৰিজ এণ্ড ৰেভিনিউজ টু দ্য ব্ৰিটিছ ক্ৰাউন, গভৰ্ণমেণ্টৰ পাৱাৰ আৰু টেৰিটৰিজ আৰু ৰেভিনিউজখিনি ব্ৰিটিছ ক্ৰাউনলৈকে স্থানান্তৰিত কৰা হৈছিল। থাৰ্ড ফেক্টটো হ'ল ফাৰ্ষ্ট ভাইচৰয় অফ ইণ্ডিয়া। এই এখনৰ সময়ছোৱাতে ফাৰ্ষ্ট ভাইচৰয়জনক নিযুক্তি দিয়া আছিল আৰু তেওঁ হ'ল লৰ্ড কেনি। ফ'ৰ্থ ফেক্টটো হ'ল এণ্ডেড দ্য ছিষ্টেম অফ ডাবল গভৰ্ণমেণ্ট বাই এবলিছিং দ্য বৰ্ড অফ কণ্ট্ৰল এণ্ড বৰ্ড অফ ডাইৰেক্টৰ্ছ। এই এখনৰ জৰিয়তে এণ্ড কৰা হৈছিল ডাবল গভৰ্ণমেণ্ট ছিষ্টেমটো আৰু বাই এবলিছিং কিহৰ দ্বাৰা, বৰ্ড অফ কণ্ট্ৰল এণ্ড বৰ্ড অফ ডাইৰেক্টৰক এবলিছ কৰি কিনে। ফিফ্থ ফেক্টটো হ'ল ক্ৰিয়েটেড এ নিউ অফিচ অফ ছেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া। ছেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া নিযুক্তি দিয়া হৈছিল বা তেওঁৰ অফিচটো ক্ৰিয়েট কৰা হৈছিল, ক্ৰিয়েটেড এ নিউ অফিচ ছেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া। অন্য এখন গুৰুত্বপূৰ্ণ এক্ট হ'ল ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1861। এই এখনৰ জৰিয়তে ৰেকগনিশ্যন টু দ্য পৰ্টফলিঅ' ছিষ্টেম ইণ্ট্ৰডিউচ বাই লৰ্ড কেনিং ইন 1859। পৰ্টফলিঅ' ছিষ্টেম যোনটো আছিল, যোনটো ইণ্ট্ৰডিউচ কৰা হৈছিল লৰ্ড কেনিঙৰ দ্বাৰা 1859ত, সেইটোক ৰিকগনিশ্যন দিয়া হৈছিল এই ইণ্ডিয়ান কাউন্সিল এক্ট 1861ৰ দ্বাৰা। আমি আহোঁ ইণ্ডিয়ান কাউন্সিলছ এক্ট অফ 1892। ইয়াৰ লগত জড়িত গুৰুত্বপূৰ্ণ কথাটো হ'ল দ্য এক্ট মেড এ লিমিটেড এন এ ইনডাইৰেক্ট প্ৰভিজন ফৰ দ্য ইউজ অফ ইলেকশ্যন in filling up some of the non-official seats both in the central and provincial legislative councils. The word election was however not used in the act. The process was described as nomination made on the recommendation of certain body. আমি এতিয়া অত্যন্ত গুৰুত্বপূৰ্ণ একেইখনলৈ আহোঁ, য'ৰ পৰা সচৰাচৰ বহু গুৰুত্বপূৰ্ণ প্ৰশ্ন অহা দেখা যায়। যোৱাটি বেলিতো বিভিন্ন ধৰণৰ পৰীক্ষাসমূহত এই বিষয়ক প্ৰশ্ন অহা দেখা গৈছে। তো প্ৰথম এখন হ'ল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1909, যোনখন এক্ট আমি মৰ্লে মিণ্টো ৰিফৰ্মছ বুলিও জনা যায়। আৰু এই ইয়াত মৰ্লে আৰু মিণ্টো সেই সময়ত আছিল লৰ্ড মৰ্লে। ইয়াত লিখা আছে লৰ্ড মৰ্লে ৱাজ দেন ছেক্ৰেটাৰী অফ ষ্টেট অফ ইণ্ডিয়া। সেই সময়ৰ ছেক্ৰেটাৰী অফ ষ্টেট আছিল তেওঁ। আৰু লৰ্ড মিণ্টো, যোনটো ইয়াত মিণ্টো ৰিফৰ্মছৰ এইটো মিণ্টৰ কথা কোৱা হৈছে, লৰ্ড মিণ্টো ৱাজ দেন ভাইচৰয় অফ ইণ্ডিয়া। তেওঁ সেই সময়ত ভাইচৰয় আছিল। ইট প্ৰভাইডেড, ছেকেণ্ড ফেক্টটো হ'ল ইট প্ৰভাইডেড ফৰ দ্য এছ'চিয়েশ্যন অফ ইণ্ডিয়ানছ উইথ দ্য এক্সিকিউটিভ কাউন্সিলছ অফ দ্য ভাইচৰয় এণ্ড গভৰ্ণৰ্ছ। সত্যেন্দ্ৰ প্ৰসাদ সিনহা become the first Indian to join the Viceroy's Executive Council. ইয়াত সত্যেন্দ্ৰ প্ৰসাদ সিনহাৰ নামটো খুবেই গুৰুত্বপূৰ্ণ। become the first Indian, প্ৰথমজন ভাৰতীয় আছিল to join the Viceroyৰ Executive Council. ভাইচৰয়ৰ যোনটো এক্সিকিউটিভ কাউন্সিল আছিল তাত জইন কৰা প্ৰথমজন ভাৰতীয় আছিল সত্যেন্দ্ৰ প্ৰসাদ সিনহা। হি ৱাজ এপইণ্টেড এজ এ ল' মেম্বাৰ, তেওঁ এজন ল' মেম্বাৰ হিচাপত এপইণ্ট কৰা হৈছিল। থাৰ্ড ফেক্টটো হ'ল আমাৰ introduce a system of communal representation for Muslim by accepting the concept of separate electorate. এইটো খুবেই গুৰুত্বপূৰ্ণ ফেক্ট হয়। এই এখনৰ জৰিয়তে ইণ্ট্ৰডিউচ কৰা হৈছিল কমিউনেল ৰিপ্ৰেজেণ্টেশ্যন ফৰ মুছলিম বাই একচেপ্টিং দ্য কনচেপ্ট অফ ছেপাৰেট ইলেক্টৰেট। মুছলিমসকলৰ কাৰণে ছেপাৰেট ইলেক্টৰেটৰ কথা ইণ্ট্ৰডিউচ কৰা হৈছিল এখনৰ জৰিয়তে। আণ্ডাৰ দিছ এক্ট মুছলিম মেম্বাৰ্ছ ৱেৰ টু বি ইলেক্টেড অনলি বাই মুছলিম ভোটাৰ্ছ। মুছলিম মেম্বাৰ্ছসকলক অনলি মুছলিম ভোটাৰ্ছেহে নিযুক্তি দিব। সেই বিষয়ক এই এখনত মেনশ্যন কৰা হৈছিল। ডাজ দ্য এক্ট লিগেলাইজ কমিউনেলিজম।
এখনে কমিউনেলিজমটো লিগেলাইজ কৰিছিল এণ্ড লৰ্ড মিণ্টো বিকাম দ্য আৰু লৰ্ড মিণ্টো লৰ্ড মিণ্টো কেম টু বি ন'ন এজ দ্য ফাদাৰ অফ কমিউনেল ইলেক্টৰেট লৰ্ড মিণ্টো কমিউনেল ইলেক্টৰেটৰ ফাদাৰ হিচাপত জনা যায় এই এখনৰ জৰিয়তে প্ৰভাইডেড দ্য ছেপাৰেট ৰিপ্ৰেজেণ্টেশ্যন ইয়াৰ অন্তিম ফেক্টটো হ'ল প্ৰভাইডেড ফৰ দ্য ছেপাৰেট ৰিপ্ৰেজেণ্টেশ্যন অফ প্ৰেচিডেঞ্চি কৰ্পৰেশ্যনছ চেম্বাৰ অফ কমাৰ্চ ইউনিভাৰ্চিটিজ এণ্ড জমিনদাৰ্ছ ছেপাৰেট ৰিপ্ৰেজেণ্টেশ্যন অফ প্ৰেচিডেঞ্চি কৰ্পৰেশ্যন চেম্বাৰ্ছ অফ কমাৰ্চ আৰু ইউনিভাৰ্চিটিজক প্ৰভাইড কৰা হৈছিল প্ৰভাইডেড ফৰ দ্য ছেপাৰেট ৰিপ্ৰেজেণ্টেশ্যন নেক্সট গুৰুত্বপূৰ্ণ এখন হ'ল 1909 গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক 1909 চ' ফাৰ্ষ্ট ফেক্টটো হ'ল ইণ্ট্ৰডাকশ্যন অফ ৰেছপনচিবল গভৰ্ণমেণ্ট ইণ্ট্ৰডিউচ কৰা হৈছিল এইখনৰ জৰিয়তে দ্য এক্ট ইজ অলছ' ন'ন এজ মণ্টেগু চেমছফ'ৰ্ড ৰিফৰ্মছ মণ্টেগু চেমছফ'ৰ্ড ৰিফৰ্ম হিচাপতো জনা যায় 1919 একখনক য'ত আছিল ইয়াতে যোনটো মণ্টেগু এণ্ড চেমছফ'ৰ্ড দিয়া গৈছে দুটা নাম ইয়াত মণ্টেগু ৱাজ দ্য ছেক্ৰেটাৰী অফ ষ্টেট অফ ইণ্ডিয়া সেইখিনি সময়ত তেওঁ ছেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া আছিল আৰু যোনটো চেমছফ'ৰ্ড আছে লৰ্ড চেমছফ'ৰ্ড ৱাজ দ্য ভাইচৰয় অফ ইণ্ডিয়া সেই সময়ত ভাইচৰয় আছিল তেখেত থাৰ্ড গুৰুত্বপূৰ্ণ ফেক্টটো হ'ল ডিমাৰ্কেটিং এণ্ড ছেপাৰেটিং দ্য চেণ্ট্ৰেল এণ্ড প্ৰভিঞ্চিয়েল ছাবজেক্ট এইখনৰ জৰিয়তে ছেপাৰেট কৰা হৈছিল চেণ্ট্ৰেল আৰু প্ৰভিঞ্চিয়েল ছাবজেক্টবিলাকক ডিভাইডেড দ্য প্ৰভিঞ্চিয়েল ছাবজেক্টছ ইনটু টু পাৰ্টছ ট্ৰেন্সফাৰ্ড এণ্ড ৰিজাৰ্ভ যোনটো আমাৰ প্ৰভিঞ্চিয়েল ছাবজেক্টৰ কথা কোৱা হৈছে সেইটোক দুটা ভাগত ভাগ কৰা হৈছিল ট্ৰেন্সফাৰ্ড এণ্ড ৰিজাৰ্ভ দিছ ডুৱেল স্কিম অফ গভৰ্নেন্স ৱাজ ন'ন এজ জাৰ্কি খুবেই গুৰুত্বপূৰ্ণ এইটো যি ডাবল স্কিম এটাৰ গভৰ্নেন্সৰ সৃষ্টি কৰা হৈছিল ইয়াক ডাৰ্কি হিচাপত জনা যায় এ টাৰ্ম ডেৰাইভ ফ্ৰম দ্য গ্ৰীক ৱৰ্ড ডিয়াৰ্কি হুইচ মিনছ ডাবল ৰুল অৰ্থাৎ ডিয়াৰ্কিৰ অৰ্থটো হ'ল ডাবল ৰুল It introduced for the first time bicameralism and direct elections in the country. এই এখনৰ জৰিয়তে বাইকেমাৰেলিজিম ইণ্ট্ৰডিউচ কৰা হৈছিল আৰু ডাইৰেক্ট ইলেকশ্যনৰ কথাও এই এখন মেনশ্যন আছিল অৰ্থাৎ ইণ্ট্ৰডিউচ কৰা হৈছিল extended the principle of communal representation by providing separate electorates for 6 Indian Christians, Anglo-Indians and Europeans. আমি দেখিবলৈ পাওঁ যে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক 1909ত আমাক মুছলিমসকলত ছেপাৰেট ইলেক্টৰেটৰ কথা কোৱা হৈছিল কিন্তু এই এখনৰ জৰিয়তে 1919ত এই কমিউনেল ৰিপ্ৰেজেণ্টেশ্যনটো আৰু কিছুমান যোনটো আমাক মানে ইয়াত লিখা আছে প্ৰভাইডিং ছেপাৰেট ইলেক্টৰেট ফৰ 6 কিছুমান আৰু কমিউনিটিক দিয়া গ'ল যোনখিনি আছিল 6 Indian Christians, Anglo-Indians and Europeans. Granted franchise to a limited number of people on the basis of property, tax or education. Franchise দিয়া হৈছিল এক লিমিটেড নাম্বাৰ অফ পিপলক কিহৰ বেচিছত প্ৰপাৰ্টি টেক্স এণ্ড এডুকেশ্যনৰ বেচিছত ফ্ৰেঞ্চাইজ দিয়া হৈছিল অন্তিম ফেক্টটো হ'ল establishment of a public service commission establish কৰা হৈছিল hence a central public service commission was set up in 1956 central public service commission set up কৰা হৈছিল 1956 কিহৰ কাৰণে for recruiting civil servants 1909 একখনৰ পিছতে গুৰুত্বপূৰ্ণ দুটা জানিবলগীয়া ফেক্ট হ'ল চাইমন তেতিয়া আমাৰ ভাৰতবৰ্ষলৈ চাইমন কমিশ্যন আহিছিলে আৰু এই এখনৰ লগত জড়িত গুৰুত্বপূৰ্ণ কথাবোৰ হ'ল যে ইন নৱেম্বৰ 1927 দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট এনাউন্স দ্য এপইণ্টমেণ্ট এ 7-member statutory commission under the chairmanship of Sir John Simon to report on the condition of India under its new constitution. So এই এখনত আমি প্ৰথম গুৰুত্বপূৰ্ণ কথাটো হ'ল 1927 চাইমন কমিশ্যনৰ লগত জড়িত কথাটো হ'ল 1927 এখন ক্ষমা কৰিব চাইমন কমিশ্যন 1927 আহিছিলে আৰু ইয়াত এই কমিশ্যনটোক চেয়াৰমেনশ্বিপ দিয়া হৈছিলে ছাৰ জন চাইমনক এইখন এখন
7 মেম্বাৰ ষ্টেটিউটৰী কমিশ্যন আছিলে চাইমন কমিশ্যনটো কিহৰ ওপৰত টু ৰিপৰ্ট অন দ্য কণ্ডিশ্যন অফ ইণ্ডিয়া আণ্ডাৰ নিউ কনষ্টিটিউশ্যন ছেকেণ্ড জানিবলগীয়া ফেক্টটো হ'ল দ্য কমিশ্যন ছাবমিটেড ইটছ ৰিপৰ্ট ইন 1930 এই কমিশ্যনখনে 1930ত নিজৰ ৰিপৰ্টটো ছাবমিট কৰে এণ্ড ৰেকমেণ্ডেড দ্য এবলিশ্যন অফ ডাৰ্কি যোনটো আমি পঢ়িবলৈ পালোঁ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 1919ত য'ত ইণ্ট্ৰডিউচ কৰা হৈছিল ডাৰ্কি ছিষ্টেমত তাৰে এবলিশ্যনৰ কথা ক'লে এবলিশ্যন অফ ডাৰ্কি এক্সটেনশ্যন অফ ৰেছপনচিবল গভৰ্ণমেণ্ট এক্সটেণ্ড কৰাৰ কথা কোৱা হৈছিল ইন দ্য প্ৰভিন্সেছত ইন এষ্টাব্লিছমেণ্ট অফ ফেডাৰেশ্যন অফ ব্ৰিটিছ ইণ্ডিয়া ব্ৰিটিছ ইণ্ডিয়াৰ কথা কৈছিলে এণ্ড প্ৰিন্সলি ষ্টেটছ কণ্টিনিউৱেশ্যন অফ কমিউনেল ইলেক্টৰেট কমিউনেল ইলেক্টৰেটৰ কণ্টিনিউৱেশ্যনৰ কথাও চাইমন কমিশ্যনে কৈছিলে নেক্সট কমিউনেল এৱাৰ্ড ইন আগষ্ট 1932 ৰামছে মেকডনাল্ড ইয়াৰ চনটো আৰু নামটো খুবেই গুৰুত্বপূৰ্ণ জানিবলগীয়া এনাউন্স এ স্কিম অফ ৰিপ্ৰেজেণ্টেশ্যন অফ মাইনৰিটিজ হুইচ কেম টু বি ন'ন এজ কমিউনেল এৱাৰ্ড যাক কমিউনেল এৱাৰ্ড হিচাপত জনা গ'ল দ্য এৱাৰ্ড এক্সটেণ্ডেড টু দ্য ডিপ্ৰেছ ক্লাছেছত লৈ এক্সটেণ্ডেড কৰাৰ কথা কোৱা হৈছিল এই কমিউনেল এৱাৰ্ডত গান্ধীজী ৱাজ ডিষ্ট্ৰেছড অভাৰ দিছ এক্সটেনশ্যন of the principle of communal representation to the depressed classes and undertook fast unto death in Yaravada jail, Pune. গান্ধীজীয়ে এই ক্ষেত্ৰত নিজৰ তেওঁ প্ৰতিবাদ কৰিছিল এই কথাক লৈ আৰু ইয়াৰাবাদ তেওঁ ফাষ্ট আনটু ডেথ অৰ্থাৎ তেওঁ উপবাস থাকিছিল যেতিয়ালৈকে তেওঁৰ হয়তো মৃত্যু হৈ নাযায় তেতিয়ালৈকে ইনকট ইয়াৰাৱাদা জেইল পুনা টু গেট এৱাৰ্ড মডিফাইড তো ইয়াতে আমি ভালকৈ যদি চাওঁ গান্ধীজী ৱাজ ডিষ্ট্ৰেছড অভাৰ দিছ এক্সটেনশ্যন অফ দ্য প্ৰিন্সিপল অফ কমিউনেল ৰিপ্ৰেজেণ্টেশ্যন গান্ধীজীয়ে নিজৰ ডিষ্ট্ৰেছ প্ৰকাশ কৰিছিল এই এক্সটেনশ্যনৰ ওপৰত যোনটো কমিউনেল এৱাৰ্ডে কৈছিল ডিপ্ৰেছ ক্লাছেছলৈকে যোনটো আমাৰ ৰিপ্ৰেজেণ্টেশ্যনৰ কথা কৈছিল মাইনৰিটিছত চ' ইয়াত প্ৰিন্সিপল অফ কমিউনেল ৰিপ্ৰেজেণ্ট টু দ্য ডিপ্ৰেছ ক্লাছেছ আণ্ডাৰটুক ফাষ্ট আনটু ডেথ ইয়াত যিটো কথা মই ক'লোঁ ফাষ্ট আনটু ডেথ ইন ইয়াৰাৱাদা জেইল ইন পুনে টু গেট এৱাৰ্ড মডিফাইড যাতে এই এৱাৰ্ডটো মডিফাই হয় চ' ইয়াত আমি এইকেইটামান কথা মন কৰিব লাগিব অন্তিম ফেক্টটো হ'ল ইয়াত এট লাষ্ট দেয়াৰ ৱাজ এন এগ্ৰিমেণ্ট between the leaders of the Congress and the depressed classes, the agreement known as Pune Pact. So, আমি Pune Pact যদি চাওঁ Pune Pactৰ চনটো তেতিয়াহ'লে 1932 retain the Hindu joint electorate and gave reserved seats to the depressed classes. Hindu joint electorate to retain কৰা হ'ল and reserved seats দিয়া হ'ল depressed classes. আৰু এখন গুৰুত্বপূৰ্ণ এক্ট হ'ল 1935 এখন ইট ৱাজ এন লেণ্ডি এণ্ড ডিটেইল ডকুমেণ্ট এইখন এখন ডাঙৰ এখন এক্ট বুলি আমি জানো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 1935 খুবেই গুৰুত্বপূৰ্ণ হয় য'ত আছিল 321 ছেকশ্যনছ এণ্ড 10 শ্বেডিউলছ এইখনত আছিলে এষ্টাব্লিছমেণ্ট অফ এন অল ইণ্ডিয়া ফেডাৰেশ্যন এষ্টাব্লিছ কৰা হৈছিল কনচিষ্টিং অফ প্ৰভিন্সেছ য'ত প্ৰভিন্সেছ আছিল এণ্ড প্ৰিন্সলি ষ্টেটছ এছ ইউনিটছ কথা কৈছে ডিভাইডেড দ্য পাৱাৰ্ছ বিটুইন চেণ্টাৰ এণ্ড ইউনিটছ যোনখিনি পাৱাৰ আছিল সেইখিনি চেণ্টাৰ আৰু ইউনিটছৰ মাজত ভাগ কৰাৰ কথা কৈছিল তিনিখন লিষ্টৰ আণ্ডাৰত যোনখন হ'ল ফেডাৰেল লিষ্ট প্ৰভিন্সিয়েল লিষ্ট এণ্ড কনকাৰেণ্ট লিষ্ট আৰু ৰেচিডিউৰী যোনখিনি পাৱাৰ আছিল সেইখিনি ভাইচৰলৈকে যাব বুলি অৰ্থাৎ দিয়া হ'ব বুলি কোৱা হৈছিল চ' ৰেচিডিউৰী পাৱাৰ্ছ ৱাই গিভেন টু দ্য ভাইচৰয় এবলিছ ডাকি যোনখন আমাৰ ডাকি ছিষ্টেমৰ কথা কোৱা হৈছিল 1919ত সেইটো এবলিছ কৰা হৈছিল ইন দ্য প্ৰভিন্সেছত এবলিছ কৰা হৈছিল প্ৰভিন্সিয়েল অট'নমিৰ কথা ইণ্ট্ৰডিউচ কৰিছিলে ইন ইটছ প্লেচ এডপশ্যন অফ ডিআৰকি এট দ্য চেণ্টাৰ যোনটো প্ৰভিন্সত ডিআৰকিটো এবলিছ কৰি কিনে চেণ্টাৰত এডপ্ট কৰা হ'ল ডিআৰকি ছিষ্টেমটো প্ৰভাইডিং ছেপাৰেট ইলেক্টৰেটছ ফৰ ডিপ্ৰেছ ক্লাছেছ ৱমেন এণ্ড লেবাৰ ছেপাৰেট ইলেক্টৰেটৰ কথা
কথাও ইন্ট্ৰডিউচ কৰিলে আৰু প্ৰভাইড কৰিলে ক'ত ডিপ্ৰেছ ক্লাছেছক অৰ্থাৎ ছেডিউল কাষ্ট women and laborers workers. Abolish the Council of India established by Government of India Act 1858. Abolish কৰা হৈছিল Council of India established by the Government of India Act of 1858. অন্তিম ফেক্টটো জানিবলগীয়া provided for the establishment of a Reserve Bank of India, Federal Public Service Commission, Provincial Public Service Commission, Joint Public Service Commission. এষ্টাব্লিছমেণ্টৰ কথা প্ৰভাইড কৰা হ'ল বা এষ্টাব্লিছমেণ্ট কৰা হ'ল ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া, ফেডাৰেল পাব্লিক ছাৰ্ভিচ কমিশ্যন, প্ৰভিন্সিয়েল পাব্লিক ছাৰ্ভিচ কমিশ্যন, জইণ্ট পাব্লিক ছাৰ্ভিচ কমিশ্যন, এণ্ড এ ফেডাৰেল কোৰ্ট উইচ ৱাজ ছেট আপ ইন 1937. ইয়াৰ চনটো মনত ৰখাটো আমি প্ৰয়োজন। ফেডাৰেল কোৰ্ট এখন এষ্টাব্লিছ কৰা হ'ল 1937, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935ৰ জৰিয়তে। আমি অন্তিম এখনলৈ আহোঁ, ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ এক্ট অফ 1947. ইয়াৰ প্ৰথমটো জানিবলৈ কথা হ'ল অন February 20, 1947 দ্য ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ ক্লিমেণ্ট এটলি, অৰ্থাৎ আমি গম পালোঁ যে 1947 সময়ছোৱাত ব্ৰিটিছৰ প্ৰাইম মিনিষ্টাৰ আছিল ক্লিমেণ্ট এটলি, ডিক্লেয়াৰ্ড দ্য ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া উড এণ্ড by June 30, 1948, after which the power would be transferred to the responsible Indian hands. Lord Mountbatten, the Viceroy of India, he was Viceroy Lord Mountbatten, put forth the partition plan known as Mountbatten Plan. So the Mountbatten Plan, the plan was accepted by Congress and the Muslim League. Immediate effect was given to the plan by enacting the Indian Independence Act of 1947. Lord Mountbatten became the first Governor General of the new Dominion of India. Lord Mountbatten, এইটো খুবেই গুৰুত্বপূৰ্ণ মনত ৰাখিবলৈ কথা, Lord Mountbatten became the first Governor General, প্ৰথমজন গভৰ্ণৰ জেনেৰেল হৈছিল নিউ ডমিনিয়ন অফ ইণ্ডিয়া, ভাৰতবৰ্ষ। দ্য কনষ্টিটিউৱেণ্ট এছেম্বলি অফ ইণ্ডিয়া ফৰ্মড ইন 1946, যোনখন কনষ্টিটিউশ্যন এছেম্বলি আছিল সেইখন ফৰ্ম কৰা হৈছিল 1946, বিকাম দ্য পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়ান ডমিনিয়ন। আমি আজি বহুকেইখন গুৰুত্বপূৰ্ণ এক্টৰ কথা গম পালোঁ আৰু তাৰ লগত জড়িত বহুকেইটা গুৰুত্বপূৰ্ণ কথা জানিব পাৰিলোঁ। চ' ইণ্ডিয়ান পলিটিৰ পাৰ্ট ওৱানত আমি ভালেকেইটা গুৰুত্বপূৰ্ণ কথা ইতিমধ্যে শিকিবলৈ পাৰিলোঁ আৰু ইয়াত মেনশ্যন কৰা প্ৰতিটো কথা বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষা হওক বা বিভিন্ন ধৰণৰ প্ৰৱেশিকা পৰীক্ষা হওক, বিশ্ববিদ্যালয়ৰ প্ৰৱেশিকা পৰীক্ষা হওক, সেইসমূহ প্ৰৱেশিকা পৰীক্ষাত ইতিমধ্যে আহি আছে আৰু ভৱিষ্যতে ইয়াৰ লগত জড়িত কথাসমূহ আহি থাকিব। চ' আমি আজি ৰেগুলেটিং এক্ট, চাৰ্টাৰ এক্ট, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট এইসমূহৰ বিষয়ে, ইণ্ডিয়ান কাউন্সিল এক্ট এইসমূহৰ বিষয়ে জানিব পাৰিলোঁ আৰু ইয়াৰ লগত জড়িত প্ৰতিটো কথাই অত্যন্ত গুৰুত্বপূৰ্ণ। গতিকে ভিডিঅ'টো নিশ্চয় বহু সহায়ক হ'ব। ভিডিঅ'টোৰ প্ৰতিটো কথা মনত ৰাখিব চেষ্টা কৰিব, ইয়াৰ লগত জড়িত ফেক্টছখিনি মনত ৰাখিব চেষ্টা কৰিব। নিশ্চয় ইয়াৰ লগত জড়িত প্ৰশ্নসমূহ আমি ভৱিষ্যতে বিভিন্ন ধৰণৰ পৰীক্ষাসমূহ দেখিবলৈ পাম। চ' গতিকে আজিৰ ভিডিঅ'টো ইয়াতেই আমি সমাপ্ত কৰিছোঁ। থেংক ইউ। প্লিজ ডু লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব। আৰু আগন্তুক সময়ত অনতি পলমে আৰু অতি সোনকালে আমি নতুন ভিডিঅ' লৈ আহিম, ইণ্ডিয়ান পলিটিৰ পাৰ্ট আৰু কিছুমান লৈ আহিম। আৰু ইতিমধ্যে আমি জানিব পাৰিছোঁ যে আগন্তুক যিসমূহ প্ৰৱেশিকা পৰীক্ষা আছে বিশ্ববিদ্যালয়ৰ, গুৱাহাটী বিশ্ববিদ্যালয় হওক, ডিব্ৰুগড় বিশ্ববিদ্যালয় হওক, চ' সেইসমূহত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে সেই বিষয়ত ভিডিঅ' আমি নিশ্চয় বনাম। তেতিয়ালৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু শ্বেয়াৰ কৰিব নিশ্চয়, আৰু লাইক কৰিব ভিডিঅ'টো যদি ভাল পালে।